মুদ্রাবিহীন প্রাচীন পরম্পরা জুনবিলর বাকরিত ঐতিহাসিক বিনিময় হাতত পাহাড় ভৈয়ামৰ সম্পৃক্তি জুনবিলত সামহিক মৎস্য শিকারৰ পাৰ ভঙা আনন্দ রাজদরবারত ১৮ গৰাকী তিৱা ৰজাক ৰাজভাট্টা প্ৰদান শুকুৰবাৰৰ জুনবিলৰ দৃশ্য এয়া পুৱাৰে পুৱাই বিৰামহীন ব্যস্ততা মুদ্ৰাবিহীন বিনিময় হাত বহি জুনবিলৰ পাৰত আনিছে হালদি জুলুকীয়া ফাঁচি কচু জুলুকীয়া ঠোনা চব আনিছে চব বাকী থাকি গ'ল এই বছৰ থলত মানুহ কমে আমি পাহাৰ মানুহ বহুত ঢেৰ হৈছে হালধি আটা কোমোৰা চব ঝাৰু পাচি জলকীয়া চব ঢেৰ বস্তু আনিছো আমি কাঁচটেঙা চব আনিছো আলু কচু এইবিলাক চব আনিছো কিনি আদা হালধি কচু আৰু জালুক তিল আমলখি এইবোৰ আনিছো হালধি আনিছো আটা আনিছো জলকীয়া আনিছো কচু আৰু ৰঙালাও কি বনাইছে বাইদেউ মাংস কি কি আনিছে পাহাৰৰ পৰা কি কি আনিছে উলদি হালদি আটা তাইনে যুগৰ পৰা আমি আহি ইয়াত জুনবিলি মেলা গোভা মেলা গোভা মেলা গোভা মেলাত আমি যে এনেকৈ আনোগৈ কচু হালধি জলকীয়া আৰু পাচি খৰেই চবটো আনোগৈ বছৰে বছৰে গতিকে মানে আমি আৰু পাহৰি নাযাওঁগৈ তাৰমানে সামগ্ৰী উভয় নদী পাহাৰৰ সামগ্ৰী যাব ভৈয়ামলৈ আৰু বিনিময়ত ভৈয়ামৰ সামগ্ৰী লৈ যাব মামা মামীহঁতে ইয়াৰ পৰা আমি যিটো বিনিময় প্ৰথা কৰি কিনি যিটো বিনিময় খোলাওঁ এই বিনিময়ৰ প্ৰথা বুলি কয় যিটো লৈ যাওঁ আমি তাত গৈখিনি আমি যিটো নে আমাৰ বৰম কৰা গোবা দেউৰাজাৰ সেইটো পিঠা কৰি যিটো চিৰা খান্দো তাত কিনি আমি পকা মানুহ মানে গোবা দেউৰাজাৰ এই চিৰা খান্দো বুলি আমি পকা মানুহক শুশ্ৰূষা কৰি তাত পূজা কৰিবলৈ আমাৰ নিয়ম সেইকাৰণে আমাৰ তিৱাৰ এইটো পৰম্পৰাৰ গোবা দেউৰাজাৰ নিয়ম আমি মানি আহিছোঁ সেইকাৰণে আমি আহোঁ ভাৰৰ পৰা এইবাৰ শুকান মাছ জলপান পিঠা সান্দহ চব নিম ভৈয়ামৰ পৰা মানে শুকান মাছ আৰু চিৰা পিঠা এইবোৰ জুনবিলৰ বাকৰিত বহা বিনিময় হাতৰ এই সামগ্ৰী সম্পূৰ্ণ ভেষজ নতুন পদ্ধতিৰে কৃষি কৰ্ম কৰা উদ্যমী যুৱকো এইবাৰ আহিছে জুনবিললৈ এই হালধি আনিছোঁ তাৰপিছত আটা কচু যিমান আছে আৰু কিবা কিবা ফেটাই লতা চেটাই লতা কি কয় মেডিচিন যিটো বস্তু পাহাৰত যিটো সামগ্ৰী অৰ্গেনিকেল বস্তু অঁ এই যিটো নেকি সাৰ আমি প্ৰয়োগ নকৰোঁ যেনেকৈ জুম খেতি কৰোঁ জুম খেতি যিটো আমি উৎপাদিত হয় উৎপাদিত যিটো আমি জুম খেতি কৰোঁ ভাৰ কাটিখিনি কোৰ মাৰি যিটো খুচু ৰু আটা ৰু সেই বস্তুটো লৈ আনিছোঁ এইবাৰ সামূহিক মৎস্য চিকাৰ ৰজাৰ ঘোষণাৰ পিছতে জাল জুলুকি লৈ জুনবিলৰ পানী ঘোলা কৰাত ব্যস্ত হাজাৰ হাজাৰ মানুহ মাছ পাওঁতেও আনন্দ আৰু পুঠি এটাও ধৰিব নোৱাৰিলেও নাই মনত দুখ এতিয়া মাছ ধৰা পৰম্পৰাগত ঐতিহাসিক যে তেওঁলোকৰ যি হেৰি সেই নিয়ম চলি আছে আৰু এই ঐতিহাসিক জুনবিল মেলা আচলতে উজনি অসমতো লাহে লাহে গ্ৰাস কৰিছেগৈ উজনি অসমৰ পৰাও মানুহ আহিবলৈ লৈছে যেনেদৰে আজি আমি ঢপলিয়াই আহিছোঁ আৰু ডিৱাইৰ যোগেদি এইটোৱে জনাওঁ যে জুনবিল আহক জুনবিলৰ পৰিৱেশটো এবাৰ চৌখী মুখ্যমন্ত্ৰী আহিল উদুলি মুদুলি পৰিৱেশ সকলো আনন্দত মতলীয়া খুব ভাল লাগে আৰু বিনিময় প্ৰথম আমাৰ পুৰণা আমি ইকনমিক্সত পঢ়িছিলোহে বাৰ্টাৰ চিষ্টেম ইয়াত আহি দেখাব এই পুৰণা দিনৰ কথাবিলাক মনত পৰি যায় সৰু থাকোঁতে আমি কিবা কথা সপোনত ভবাৰ নিচিনা আছিলে এতিয়া ব্যক্তিগত মানে প্ৰেক্টিকেলি দেখা পাইছোঁ আৰু বস্তুটো ভাল লাগিছে আৰু তিৱা জনগোষ্ঠীৰ পৰম্পৰাগত যিটো ঐতিহ্য আছে তেওঁলোকে যে আজিৰ দিনলৈকে বজাই ৰাখিছে সেইটো মানে বিৰাট ভাল লাগিছে আৰু শনিবাৰে নিজম পৰিব জুনবিলৰ বাকৰি আৰু এবছৰলৈ মৰিশালী সদৃশ নিস্তব্ধতা তিনিদিনে প্ৰাণোচ্চঞ্চল হৈ থকা জুনবিলৰ
মৰিগাঁৱৰ পৰা ফৰিদুদ ইউনুছ আৰু জাগিৰোডৰ পৰা মন্টু কুমাৰ মেধিৰ ৰিপৰ্ট DY365।